এগৰাকী শিক্ষিত যুৱতীয়ে গঢ়ি তুলিছে এখন বৃহৎ নাৰ্চাৰী। মাত্ৰ দুবছৰৰ ভিতৰতে গোলাঘাট জিলাত চিলিকি উঠিছে এই নাৰ্চাৰীখন। দেৰগৰ এগৰাকী যুৱতীয়ে কৰি দেখুৱাইছে এক ব্যতিক্ৰমী কাৰ্য। যুৱতীগৰাকীয়ে মাত্ৰ দুবছৰৰ ভিতৰতে নিজা বাসগৃহৰ চৌহদতে গঢ়ি তুলিছে এখন বৃহৎ আকাৰৰ নাৰ্চাৰী। 2020 চনত যেতিয়া বিশ্বজুৰি ত্ৰাসৰ সৃষ্টি কৰিছিল কৰোণা মহামাৰীয়ে, সেই সময়তে লকডাউনৰ বাবে বন্ধ আছিল এইগৰাকী যুৱতীয়ে অধ্যয়ন কৰি থকা দেৰগাঁৱৰ কমলদুৱাৰা মহাবিদ্যালয়খনো। সেই সময়ত ঘৰতে থাকি সময়বোৰ অপব্যয় নকৰি ব্যতিক্ৰমীভাৱে সৰুকৈ গঢ়ি তুলিলে এখন নাৰ্চাৰী। দেৰগাঁৱৰ মাজগাঁৱৰ এই ছাত্ৰীগৰাকীৰ নাম ছালমা বেগম। ছালমাৰ নেৰানেপেৰা প্ৰচেষ্টাৰ ফলত এতিয়া গোলাঘাট জিলাখনতেই জিলিকি উঠিছে ছালমাৰ মাজগাঁও নাৰ্চাৰীখন। আচলতে মই এইখিনি আৰম্ভ কৰিছিলোঁ লকডাউনৰ সময়তে, যিহেতু তেতিয়া মোৰ কোনো ধৰণৰ কাম নাছিলে, পঢ়া শুনাও নাছিলে, কলেজ বন্ধ হৈ আছিলে। মই সেইখিনি সময়তে এইখিনি কাম আৰম্ভ কৰিছিলোঁ। প্ৰথমতে মই সৰুকৈয়ে আৰম্ভ কৰিছিলোঁ অলপ, আৰু লাহে লাহে যিহেতু এতিয়া মোৰ দুটা বছৰ পাৰ হৈ গ'ল, আপোনালোকে দেখিবলৈ পাব মই এতিয়া 300তকৈও অধিক প্ৰজাতি মই ইয়াত আছে, আপোনালোকে পাব পাৰিব। সকলোখিনি মই আৰম্ভ কৰিছোঁ আৰু এতিয়া নতুনকৈ মই কেইবাখিনিও বস্তু ঘৰতে পচাই আছোঁ। 1000তকৈও ওপৰত হ'ব যিখিনি বস্তু মই প্ৰজাতি পচাইছোঁ ঘৰতে। এইখিনিৰ লগতে মই আৰু ফাৰ্মো খুলিছোঁ আৰু ঘৰৰখিনিও ঘৰৰ মানুহসকলেও যথেষ্টখিনি সহায় কৰিছে ইয়াৰ ক্ষেত্ৰত। এইখিনি মই এতিয়া কৰি আছোঁ। আপোনাৰ ঘৰখনৰ লগত যেতিয়া আপুনি কম্প্ৰমাইজ নকৰে, সেই ঘৰখন সজোৱা ফাৰ্নিচাৰৰ কোৱালিটিৰ লগত আপুনি জানো কম্প্ৰমাইজ কৰিব? ৰয়েলক উৎকৃষ্টতা আমাৰ পৰিচয়। আমি কোৱালিটিৰ লগত কম্প্ৰমাইজ নকৰোঁ। আনবিটেবল প্ৰাইচ আৰু ইণ্টাৰনেশ্যনেল ৰেঞ্জৰ উন্নত মানদণ্ডৰ ফাৰ্নিচাৰ আমি যোগান ধৰোঁ। মুম্বাই, কলকাতা, দিল্লী, বেংগালোৰ আদি ভাৰতৰ বিভিন্ন চহৰৰ 99টা শ্ব'ৰুমৰ পাছত এইবাৰ যোৰহাটত আপোনাৰ কাষত আন্তঃৰাষ্ট্ৰীয় মানদণ্ডৰ উৎকৃষ্ট ফাৰ্নিচাৰৰ বিশ্বাসযোগ্য প্ৰতিষ্ঠান ৰয়েলকৰ শ্ব'ৰুম। আপোনাৰ নিজৰ সপোনৰ ঘৰখনৰ বাবেই হওক বা আপোনাৰ প্ৰিয়জনক উপহাৰৰ বাবেই হওক, উৎকৃষ্ট মানদণ্ডৰ ইণ্টাৰনেশ্যনেল ফাৰ্নিচাৰ আনবিটেবল প্ৰাইচত যোৰহাটৰ ৰয়েল অক শ্ব'ৰুমৰ পৰা ক্ৰয় কৰিব পাৰিব। সহজ কিস্তিত ঋণৰ ব্যৱস্থাও আমাৰ শ্ব'ৰুমত উপলব্ধ। আমাৰ ঠিকনা ৰয়েল অক DRBH ৰজা মৈদাম ৰোড, যোৰহাট। আমাৰ যোগাযোগৰ নম্বৰ 7099079898। আমি কোৱালিটিৰ লগত কম্প্ৰমাইজ নকৰোঁ। আপুনিও এবাৰ আহক আমাৰ শ্ব'ৰুমলৈ। আপোনাৰ বাবে আমি সাজু কৰি ৰাখিছো আনবিটেবল প্ৰাইচত ইণ্টাৰনেশ্যনেল ৰেঞ্জৰ ফাৰ্নিচাৰ।
ঘৰৰ গ্ৰিল, কেক, মজিয়া, ফাৰ্নিচাৰ, গাড়ী, মটৰচাইকেল, কীবোৰ্ড, ছুইচবোৰ্ড ইত্যাদিৰ লগতে ঘৰৰ চৌপাশ বা কোনো ৰাজহুৱা স্থান, পেট্ৰল পাম্প আদিত কৰোনা ভাইৰাছৰ সংক্ৰমণতা প্ৰতিৰোধ কৰিবলৈ WHOৰ দ্বাৰা নিৰ্দেশিত ছডিয়াম হাইপ'ক্লৰাইট ব্যৱহাৰ কৰি প্ৰস্তুত কৰা ৰাইনো ছুপাৰ ডিছইনফেক্টেণ্ট ব্যৱহাৰ কৰি বীজাণুমুক্ত কৰক। লগতে ৰাইনো ছুপাৰ হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰি পৰিয়ালটো সুৰক্ষিত কৰক। দেৰগাঁৱৰ সকলোৰে পৰিস্থিত দেৱগ্ৰাম মটৰ স্থানান্তৰিত কৰা হৈছে হিটটাপ নিয়ন্ত্ৰিত এটা নতুন শ্ব'ৰুমলৈ। 2009 চনৰ পৰা হিৰ' বাইক বিক্ৰী কৰি সুনাম অৰ্জন কৰা দেৱগ্ৰাম মটৰছৰ অত্যাধুনিক শ্ব'ৰুম মুকলি কৰা হ'ল দেৰগাঁৱৰ FCI গুদামৰ সমীপত। আপোনাৰ পচন্দৰ স্কুটি বা বাইকখন ক্ৰয় কৰিবৰ বাবে আজিয়ে আমাৰ লগত যোগাযোগ কৰক। আমাৰ প্ৰতিষ্ঠানত সহজ প্ৰিষ্টেড ঋণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা দেৱগ্ৰাম মটৰছ FCI গুদামৰ সমীপত দেৰগাঁও। আমাৰ যোগাযোগ নম্বৰ 9401357497, 8876627525।